বিগত এটা মাহে এই দৃশ্যসমূহে অশান্ত কৰি ৰাখিছে ইউৰোপ ইউক্রেন ৰাছিয়াৰ সংঘাতক কেন্দ্ৰ কৰি তৃতীয় বিশ্বযুদ্ধৰ আশংকাত কম্পমান হৈছে পশ্চিমীয়া দেশসমূহৰ নাগৰিক উত্তেজনাপূৰ্ণ এই পৰিৱেশৰ মাজতে বুধবাৰে প্ৰকাশিত এক খবৰে সকাহ প্ৰদান কৰিছে বিশ্বৰ শান্তিপ্ৰিয় জনতাক প্ৰায় এমাহ ধৰি অৱস্থান কৰি থকাৰ পাছত ৰাছিয়া ইউক্ৰেইনৰ সীমান্ত অঞ্চল ক্ৰিমিয়াৰ পৰা সেনা প্ৰত্যাহাৰ কৰাৰ কথা ঘোষণা কৰিছে মস্কো প্ৰশাসনে ইফালে বিগত মঙলবাৰে সীমান্তৰ পৰা একাংশ ৰাছিয়ান সেনা প্ৰত্যাহাৰ কৰাৰ ঘোষণাৰ পাছত বুধবাৰৰ এই ঘোষণা অতি গুৰুত্বপূৰ্ণ বিবেচিত হৈছে আনফালে আকৌ ৰাছিয়াৰ এই ঘোষণাই আশ্বস্ত কৰিব পৰা নাই নেটো তথা মাৰ্কিন প্ৰশাসনক কথাৰে ঘোষণা কৰিলেও কামত প্ৰকৃততে সেনা প্ৰত্যাহাৰৰ কোনো লক্ষণ দেখা নাই বুলি দাবী নেটোৰ কৰ্তৃপক্ষৰ So far, we have not seen any sign of de-escalation on the ground. ৰাছিয়াই সেনা প্ৰত্যাহাৰ কৰা বুলি কৰা ঘোষণাৰ বিপৰীতে নেটোৰ এই ঘোষণা বিশেষ তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে কাৰণ যিটো দিনত ভ্লাডিমিৰ পুটিনৰ প্ৰশাসনে প্ৰথমবাৰৰ বাবে সেনা প্ৰত্যাহাৰৰ কথা ঘোষণা কৰিছিল একেটা দিনতে ইউক্ৰেইনৰ সেনা আৰু প্ৰতিৰক্ষা মন্ত্ৰালয় কেইবাটাও প্ৰধান বেংকত সংঘটিত হয় চাইবাৰ আক্ৰমণ এই আক্ৰমণৰ আঁৰত কোন সেয়া প্ৰকাশ নকৰিলেও অভিযোগৰ আঙুলি উঠিছে মস্কো প্ৰশাসনলৈ ইফালে বহু বিশেষজ্ঞই ৰাছিয়ান চৰকাৰৰ এই শেহতীয়া ঘোষণাক এক কৌশলপূৰ্ণ সিদ্ধান্ত বুলি দাবী কৰিছে এওঁলোকৰ মতে বৰফাবৃত্ত প্ৰচণ্ড শীতৰ পৰিৱেশৰ মাজত দীৰ্ঘদিন অৱস্থান কৰি থকা ৰাছিয়ান সেনাসকলক বিশ্ৰাম দিয়াৰ মানসিকতাৰেহে এইদৰে দেশখনে উভতাই আনিছে একাংশ সেনা একেদৰে আংশিকভাৱে সেনা প্ৰত্যাহাৰ কৰিলেও ৰাছিয়াৰ সামৰিক শক্তি ইমান অত্যাধুনিক আৰু সুসজ্জিত যে এতিয়াও যিকোনো মুহূৰ্ততে যিকোনো আক্ৰমণ কৰিবলৈ সক্ষম ইণ্টাৰনেশ্যনেল ডেস্ক ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত